বন্ধুসকল আজি আমি আহি উপস্থিত হৈছোঁ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ অভয়পুৰীত অৱস্থিত এমআৰ গড ফাৰ্মত। বন্ধুসকল এই ফাৰ্মখন এজন জনাব মানুহে চলাই আছে আৰু এই ফাৰ্মখনত 20টা বিভিন্ন ধৰণৰ উন্নত জাতৰ ছাগলী আছে। একচুয়ালি উন্নত জাতৰ বুলি ক'লে বিটেল তাৰপিছত চিৰহি আৰু বিভিন্ন ধৰণৰ ক্ৰছ ব্ৰিড যিবোৰ আছে সেই ছাগলীবোৰ এইখন ফাৰ্মত পোৱা যায় আৰু এইখন ফাৰ্মৰ ছাগলীবোৰ সময়মতে দ্ৰৱ তাৰপিছত সময়মতে ভেকচিন আৰু কৃমিনাশক এইবোৰ দিয়া আছে আৰু এই ফাৰ্মৰ ছাগলীবোৰ কেইটামান বিক্ৰী কৰিব, গোটেই বিক্ৰী নকৰে, কেইটামান ছাগলী বিক্ৰী কৰিব আৰু এইখন ফাৰ্ম কিন্তু এজন জনাব মানুহে চলাই আছে আৰু এই জনাবজনে মোটামুটি 4-5টা ছাগলী বিক্ৰী কৰিব। তো একচুয়ালি আপোনালোকে যদি কোনোবাই ছাগলী ল'ব খোজে তেতিয়াহ'লে এইখন ফাৰ্মৰ পৰা ল'ব পাৰে, কাৰণ এইখন ফাৰ্মৰ ছাগলীবোৰ একচুয়ালি ধুনীয়া ছাগলী আৰু লগতে ভেকচিন বিভিন্ন ধৰণৰ দ্ৰৱ আৰু কৃমিনাশক সব দিয়া আছে। তো আপোনালোকে যদি এইখন ফাৰ্মৰ পৰা ছাগলী লয় তেতিয়াহ'লে হয়তো লাভৱান হ'ব পাৰিব আৰু আপোনালোকে যদি ফাৰ্ম কৰি আছে তেতিয়াহ'লে হয়তো ছাগলী চালে গম পাব হয়তো ছাগলীবোৰ কেনেকুৱা। আৰু বন্ধুসকল এইখন ফাৰ্মত ছাগলীবোৰ ইয়াতে এই ফাৰ্মখনতে এখন ব্ৰিডাৰ আছে। তো এই ব্ৰিডাৰ দি ক্ৰচিং কৰোৱা ছাগলী আছে। তো আপোনালোকে এইখন ফাৰ্মত আহি ফাৰ্মখন অভয়পুৰীত অৱস্থিত, এইখন ফাৰ্মত আহি আপোনালোকে আলোচনা কৰি আপোনালোকে ইয়াৰ পৰা ছাগলী ল'ব পাৰে যদি আপোনালোকে হয়তো ছাগলী ফাৰ্ম কৰিব খোজে। আৰু ইয়াত কিন্তু ছাগলীবোৰ বাহিৰৰ পৰা বা বিভিন্ন ঠাইৰ পৰা একচুয়ালি এই জনাবজনে লৈ আহিছে, আহি পালন কৰি আছে আৰু ইয়াৰ পৰা কেইটামান পোৱালিও হৈছে, এই পোৱালিবোৰৰ পৰা কেইটামান হয়তো বিক্ৰী কৰিব। তো আপোনালোকে যদি ল'ব খোজে তেতিয়াহ'লে কিন্তু এইখন ফাৰ্মৰ পৰা আপোনালোকে ছাগলী লৈ ফাৰ্ম ষ্টাৰ্ট কৰিব পাৰে, বা যদি ফাৰ্ম কৰি আছে তথাপিও আপোনালোকে এইখন ফাৰ্মৰ পৰা ছাগলী ল'ব পাৰে। আৰু এইখন ফাৰ্মৰ ছাগলীবোৰক একচুয়ালি খাদ্য হিচাপে অলপ দানাদাৰ খাদ্যও খুৱাই আছে আৰু লগতে গছ গছনিৰ পাত এইবোৰ খুৱাই আছে। তো ছাগলীবোৰ ধুনীয়া আছে, তো আপোনালোকে ল'লে হয়তো এইখন ফাৰ্মৰ পৰা ল'ব পাৰে আৰু মই জনাবৰ নাম্বাৰ ডেছক্ৰিপশ্যনত দি দিম। তো আপোনালোকে জনাবৰ লগত কথা পাতি ফাৰ্মখন ভিজিট কৰি তাৰপিছত আপোনালোকে হয়তো ইয়াৰ পৰা জনাবৰ পৰা ছাগলী ল'ব পাৰে। তো বন্ধুসকল যিকেই নহওক আজিৰ ভিডিঅ' আমি এইখিনিতেই সমাপ্ত কৰিম আৰু ইয়াৰ পিছত আমি আহি জনাবৰ লগত কথা পাতিম। সেইখন ইয়াৰ পিছত যিটো ভিডিঅ' বনাম সেই ভিডিঅ'ত জনাবৰ লগত কথা পাতিম। তো আপোনালোকক একচুয়ালি জনাবৰ মুখৰ পৰা দুইষাৰ কথা আপোনালোকক শুনাম ইয়াৰ পিছৰ ভিডিঅ'ত। তো বন্ধুসকল আজিৰ ভিডিঅ' এইখিনিতে আমি সমাপ্ত কৰিলোঁ। যদি ভিডিঅ' চাই ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব আৰু যদি মোৰ চেনেলত নতুনকৈ ভিডিঅ' চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল আইকনটো বজাই ৰাখিব, কাৰণ নতুন নতুন ভিডিঅ' আপোনালোকক দি থাকিম। ইয়াৰ পিছতো হাঁহ কুকুৰা আৰু ছাগলী গৰু ছাগলী এইবোৰৰ ভিডিঅ' সদায় আপডেট হৈ থাকিব। তো বন্ধুসকল আজিৰ বাবে এইখিনিতে, ধন্যবাদ।